সময় হৈছে প্ৰায় 3:30 আৰু এতিয়া যাব লাইছো তিৱা খাদ্য সভা নে অধিবেশন কিবাৰা হৈছে তালৈকে যাব লাইছো আৰু আজি হৈছে 28 ফেব্ৰুৱাৰী তো এইকেইদিন ডেইলি ব্লগ দি আছিলো যদিও গেপ দিলো গেপ দিয়া কাৰণটো মই পিছত কম আপোনালোকক প্ৰায় 3:30 চাইকেলখন লৈ যাওঁ ক'ত যাওঁ কৈ আছো খালি খালি লৈছো তো এতিয়া বৰ্তমান আমি আহি আছো 12 বজাৰ ফালে আৰু এইফালে আগতে অলৰেডি আহিছো কিন্তু ইয়াতে এতিয়া অধিবেশন নে কি হয় আৰু খাদ্য সভা তিৱা খাদ্য সভা আৰু মোৰ লগত কোনে আছে পিছত কৈ আছো গৈ আছো আজি লাষ্ট ডে তিৱা খাদ্য সভা তিৱা খাদ্য সভাত আৰু ইয়াতে এতিয়া মামা আহিব মানে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহিব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া সেইকাৰণে আমাক চবতে সোমাব দিয়া নাই একচুৱেলি আৰু ভাবিছিলোঁ যে ভালকৈ ভিডিঅ' চিডিঅ' কৰি দেখাম বুলি কিন্তু মই আহিছোঁ তিনিদিন আজি চাৰি নম্বৰ দিন মানে দিন কিন্তু মই এইকেইদিন আহি পেলাই ভিডিঅ' কৰা নাছিলোঁ লাষ্টৰ দিনাখন ভালকৈ কৰিম বুলি ভাবিলোঁ কিন্তু এতিয়া আকৌ এনেকুৱা হৈছে চবফালে বন্ধ কৰি থৈ দিছোঁ বাকী হয় বাহিৰতে যি পাৰোঁ দেখাব চেষ্টা কৰিম আছে খেতি ৰখা ঘৰ মানে ইয়াতে খেতি ৰাখে আৰু ইয়াত কি উঠিব নিদিয়ে নেকি আগতে প্ৰথম দিনাখন দিছিলে ন বিবেকে ধুনীয়াকৈ প্ৰথম দিনাখন উঠি পেলাই ইয়াত ভিডিঅ' বনাইছিলে আৰু এইটো হৈছে খেতিয়কৰ জিৰণি ঘৰ দেখা আৰু এইটো হৈছে খেতিয়কৰ জিৰণি ঘৰ হা কি বুলি কয় মাৰু এইটো হৈছে খেতিয়কৰ ঘৰ আৰু আৰু ইয়াতে কিবা কিবি ৰাখিছে মিটিংখন হৈ আছে ইয়াতে আৰু এইটো হৈছে তিৱা মাথন লাইট ট্ৰবা ট্ৰথা মাথন লাইট ট্ৰথা বুজাই দিব পাৰিবা নেকি কি বস্তু হয় জিৰণি কয় এনেকুৱা নিচিনা কিবা এটা হ'ব অলপ পিছতে মামা আহি পাবহি মানে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহি পাবহি আৰু আমাৰ লগৰ এটা লগ পাই গ'লোঁ হাই লগ পাই গ'লোঁ হঠাৎ দেৱতাক ভিডিঅ' বনাব আহিছা ভিডিঅ' বনাম মই কিন্তু সোমাব দিয়া নাই ন ক'তো সেইপিনে দিয়া নাই নেকি ক'তো দিয়া নাই সোমাবলৈ সেই মামা আহিছে কাৰণে মামা যোৱাৰ পিছত চাগে দিব আচলতে আজি লাষ্ট দিন ন লাষ্ট দিন কালি লাষ্ট আজি জুবিন দা আহিব আজি জুবিন দা মামাক লগ পোৱা ই প্লেন এটা কৰি আছে মানে ইয়াতে কি কি বনাইছে বুলি কৈছিলা তুমি জেলঘৰ কনফাৰ্ম নহয় বাট দেখাব চেষ্টা কৰিম আৰু তেনেকুৱা কিবা এটা বনোৱাৰ কথা শুনিছোঁ মই কৈছোঁ যে মামাক লগ আছে যদি আমি মামাক লগ কৰিব লগ কৰি পেলাই জেলঘৰত ভৰাই থৈ দিয়ে কিয় ভিডিঅ' কৰিম নহয় ভিডিঅ' কৰিম তেওঁ মামাক যি পাওঁ চেষ্টা কৰিম হেণ্ডছেক দিবলৈ মানে দেখা পালোঁ নহয় সেইটো ঠিক নাই বাকী ইয়াতে ৰখি আছোঁ আৰু ফাটি যাব নেকি মাজত বহাই লৈছে ফোজনার